এইটো হল ব্লুটুথ কানেক্টৰ আৰু এইটো কানেক্টৰ হ'লে এটা মোবাইল লাগিব মোবাইলত ভাল সাউন্ড হয় মোবাইলত গান শুনিলে ইমান বেছি ভাল নালাগে আৰু যদি এইটো ইয়াত ব্লুটুথ কানেক্ট কৰি গান শুনা যায় হয় আৰু বহুত ভাল সাউন্ড হয় হোম থিয়েটাৰৰ নিচিনাই ভাল সাউন্ড হয় বেছি শুনি ভাল লাগে এইটো এতিয়া মই এইটো কানেক্ট কেনেকৈ কৰে মই দেখাই দি আছোঁ এইটো হল ব্লুটুথ কানেক্টৰ ইয়াত বি বুলি লেখা আছে আৰু ইয়াতে MP3 ইয়াতে মেমৰি কাৰ্ড এইখিনি মেমৰি কাৰ্ড ভৰাব পাৰি মেমৰি কাৰ্ড ভৰাই কিনে ইয়াতে MP3 অন কৰি তাৰপিছত এইফালে অফ আৰু এইফালে ব্লুটুথ আৰু এইটো মই এতিয়া ব্লুটুথ মোবাইলৰ লগত কানেক্ট কৰি দেখাই আছোঁ প্ৰথমতে আমি এইটোৰ ব্লুটুথ কানেক্ট কৰিলোঁ মই এতিয়া ব্লুটুথ কানেক্ট কৰিলোঁ ব্লুটুথ আৰু এডাল ইয়াৰ লগত আছে এডাল চেফটিৰ কাৰণে কেতিয়াবা ওলমাই লোৱাৰ কাৰণে ইয়াত এনেকৈ ফিটিং কৰি থ'ব আৰু এইটো পকেটত লৈ যাব পাৰি আৰু মই এতিয়া কালেক্ট কৰি মই শুনাই আছোঁ এইটো অলপ কানেক্ট কৰোঁতে অলপ টাইম লাগিব প্ৰথমতে ব্লুটুথ মই কানেক্ট কৰি লৈছোঁ ব্লুটুথ এনেকৈ আহিব HS404 এইটো মই কানেক্ট কৰিলোঁ ব্লুটুথ কানেক্টেড এতিয়া যিকোনো গান বাজালে এইটোত বাজিব মই এটা প্ৰথমতে গান বজাই দি আছোঁ গান দি আছোঁ এইটো হল লাইট ইয়াত ভলিউম এইটো ভলিউমটো ইয়াত যদি মই একবাৰ দিওঁ তেলে চেঞ্জ হ'ব গান চেঞ্জ হ'ব কিন্তু এনেকৈ ধৰি দিলে চাউণ্ড এইটো হ'ল চাউণ্ড কম আৰু এইটো হ'ল বেছি কৰা হাই ফ্ৰেণ্ডছ আজি এইখিনি আছিল ভিডিঅ'ত দেখাব লগা তো যদি ভিডিঅ' ভাল লাগিছে ছাবস্ক্ৰাইব কৰিব আৰু লাইক কৰিব থেংক ইউ